Namaskar, hi, hello, and welcome back to my YouTube channel. Moina vlogger, aku eta notun video apnalo sokolke swagatam janaisu. Moi Moina. Aru dekhise aji pura josot asu. Aru mane aji kot jam ki korim. Aba sokolu dekhai jam. Tar agote ulai lo aru rastat jaote apnalo sokolu koi jam. Bolok eta hale ulai lo prothomote. Aru finally mur ulai meli hoi gol. Aru aji ei video tu moi arambho korim mur ejon bondhu ghorar pra to bolok deri nokori prothomote jao bondhu jonor ghorle aru hatot eta tiffin loisu jehetu khana na. খানার কারণে টিফিন তো লাগে না বলক বলক দেই ন কৰি ভিডিওটো আৰম্ভ কৰি দিউ আমি উলাই যাম এতিয়া মানে ধুনিয়াকে হৈ গল আমাৰ এবো সব তেল সেল চেক কৰিলে সেইফালে আছে অজৰিত অভিজিত আৰু এইফালে ৰুস্তম আমি যাম এতিয়া গুটেইটা আসলে আমি যোৱা কথা আছিল মানে গুটেইখিনি একেলগতে যোৱা কথা আছিল কিন্তু অলপ মানে প্ৰবলেম এটা হোৱা কাৰণে হেতিয়া আগত গল আমি মানে এতিয়া যাম বলক মানে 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 চাওক আমি গৈ আছোঁ এতিয়া মৰিয়নীৰ দিশোইভেলিলৈ খুব সুন্দৰ এডোখৰ মানে পাহাৰীয়া ঠাই আৰু আজি এই ভিডিঅ'টোত যিমান সম্ভৱ আপোনালোকক সিমান দেখুৱাবলৈ চেষ্টা কৰিম আৰু এটা কথা এই এনেবোৰ গাড়ীত মানে পাহাৰত উঠাৰ চখটোৱে বেলেগেই আৰু চখ এনেবোৰ ঠাইলৈ মানে গাড়ীত আহি ইমান চখ নালাগে কিন্তু বাইকত মানে গৈ বঢ়িয়া লাগে মানে পাহাৰ যিহেতু পাহাৰীয়া ফিল এটা আহে না পূৰা গৈ থাকিলে বাইকত আৰু চাওক মাজে সময়ে আমি এনেবোৰ ঠাই ফুৰিব লাগে দিয়ক কাৰণ প্ৰকৃতিৰ পৰা শিকিব বা বুজিব লগা কথা আমাৰ এতিয়াও বহুত আছে আৰু ফূৰ্তি মেইন ফূৰ্তি পূৰা কৰিব লাগে কিন্তু সেই বুলি মই মদ ভাং খাই বা সেইটো তেনেধৰণে একদম কোৱাই নাই তেনেধৰণৰ মানে ফূৰ্তি কৰা এইটো ফূৰ্তি আচলতে নহয় এইটো ফূৰ্তি কৰাৰ কথা কোৱাই নাই মই আচলতে ফূৰ্তি মানে প্ৰাকৃতিক সৌন্দৰ্য উপভোগ কৰি নাচ গান গাই মেলি সেয়াই আৰু সেয়াই জীৱনটো দুদিনীয়া সেইকাৰণে এনজয় দ্য লাইফ কথাটো যদিও ধেমালি চলেৰে ক'লোঁ কিন্তু কথাটো সত্য আৰু ভৈয়ামৰ পৰা পাহাৰলৈ এনেদৰে গতি কৰি আছোঁ আৰু ঠাইবিলাক ওখ হৈ গৈ আছে ভিডিঅ'টোত ইমান ভালদৰে ধৰিব পৰা নাই চাগে কিন্তু ওখ হৈ গৈ আছে আৰু বলক কেনেদৰে গৈ থাকোঁ পাহাৰ বগাই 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 নহয় বাইকেৰে বলক বাইকতে গৈ থাকোঁ মানে জেগাটো এই থৈ আহিলোঁ এইখানে আকৌ যাওঁ উঠি গৈ আছোঁ তথাপিও জেগাডোখৰ বহুত বঢ়িয়া আপোনাৰ চাওক না কি সুন্দৰ পৰিৱেশ মোটামুটি আপুনি মানে ইয়াত শ্বিলঙৰ এটা পৰিৱেশ পাই যাব শ্বিলঙৰে একা বেকা দীঘলীয়া বাট আৰে একা বেকা বাট অতিক্ৰম কৰি গৈ আছোঁ আমাৰ পিকনিক স্থলীলৈ কিন্তু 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 এইডোখৰ শ্বিলং নহয় দেই আৰু এনেদৰেই পোন ৰাস্তা বেকা ৰাস্তা সৰু ৰাস্তা ডাঙৰ ৰাস্তা দীঘল ৰাস্তা চুটি ৰাস্তা সকলোবিলাক পাৰ হৈ এতিয়া পালোহি আমাৰ পিকনিক স্থলী আৰু এই গাড়ী দুখন ৰখাই থৈছে যে এই পোনে পোনে হৈ আছে আমাৰ যিটো আজি খানা হ'ব তাত হ'ব আজি খানা আৰু এইফালে ৰখি আছে আমাৰ পাটনাৰ ৰাস্তাৰ কথানো কিনো কমে ভাই মজা বুলি কৈ দিলোঁ আৰু আৰু খানাটো হোৱাৰ আগতে আমি বলক অলপ ফুৰি আহোঁ আগৰ পৰা আমি গৈ আছোঁ মানে আগলৈ আপোনালোকে আহক এবাৰ চাই যাবহি এইটো তাৰ পৰাই ধুনীয়াকৈ ভিডিঅ'টো বনাই আছোঁ চাই যাব ভিডিঅ'টো লাষ্টলৈকে আৰু পাই গ'লোহি আমি এতিয়া এই জেগাডোখৰ মানে যোনডোখৰ জেগা আৰু মানে আগলৈ যাম বুলি ভাবিছিলোঁ যাম এতিয়া অংকুৰাহেঁত পোৱাহি নাই অংকুৰাহেঁত পাবহি তাৰপিছত যাম আৰু দেখুৱাই আছোঁ আমাৰ গেংটো মানে গোটেই গেংটো দেখাই আছোঁ
দীঘল এটা লাইন লৈ আছে আর সকলোরে লগত আজির দিনটো হাঁহি ধেমালিয়া কটাম বলে আহিছো যেতিয়া বল খাই হাই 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 হেৰি এটা হাই আৰু ফুৰি লওঁ এনেদৰে জেগাবোৰ আৰু তাত গৈ একেবাৰে ৰখি ভিডিঅ' বনাম বলক আৰু চাওক সকলোৰে জোচ সেইটো চাওক কামাণ্ডৰ জোচ দেখাইছে কেনেকুৱা লাগিছে কেনেকুৱা লাগিছে কেনেকুৱা লাগিছে এ তাত ধুনীয়া লাগিছে কচোন একদম মজা ইয়া কেনেকুৱা লাগিছে অংগুৰা কৈ দিয়ক একদম মজা লাগিছে খুব ধুনীয়া লাগিছে খুব ধুনীয়া পৰিৱেশ আপোনালোকে চাব চাই থাকিব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব অৱস্থা বেয়া নি অ' মাই গড এবাৰ চাওক না ভিউ চাওক কেনেকুৱা ভিউ অ' মা চাওক না চাওক আৰু দেখিবলৈ পাইছেনে মানে বহুত ওপৰলৈ উঠি আহিলোঁ ওপৰলৈ উঠি আহি পিনি ইয়াত এটা দেখিছোঁ মানে চাৰ্জ ইমান অকলশৰীয়াকৈ আছে মানে আছে বৰ বেছি মানুহৰ ঘৰ দেখা নাই মানে ইয়াত তথাপিও ইমান শান্তিময় পৰিৱেশ লগতে এই চাৰ্জ সঁচা কথা ক'বলৈ গ'লে এই প্ৰকৃতিৰ বিনন্দীয়া ৰূপ দেখি মই প্ৰকৃতিৰ প্ৰেমিক হৈ পৰিছোঁ আৰু এই সৌন্দৰ্যৰ কথা মোৰ বিৱৰী ক'বলৈ ভাষা নাই মই যিটো সৌন্দৰ্যতা উপভোগ কৰিছোঁ সেইটো মোবাইলৰ কেমেৰাই চাগে দিব পৰা নাই আৰু চাওক চাওক ইয়াত মানে জুবিনদাৰ ৰাজনীতি চিনেমাখনৰ কিছু দৃশ্য ইয়াত শ্বুটিং কৰা হৈছিল আৰু সেইকাৰণে সেই ঘৰটো দেখিছে যে সেই ঘৰটো বনাই লোৱা হৈছিল কিন্তু বৰ্তমান ঘৰটোৰ অৱস্থা বেয়া মানে একেবাৰে আৰু লতাই আগুৰি ধৰিছে ওপৰলৈ আহি আহি এনেদৰেই পানী পিয়া লাগিল আৰু পানী খাবলৈ এই মানুহঘৰত সোমালোঁ কিন্তু মানুহেই নাই চাগে আৰু এয়া হৈছে লোকৰ কমলাবাৰীত সোমাই কমলা পাৰি মানে বুজি পাইছে নহয় বুজি পাইছে না সেয়া আৰু বোলক ইয়াৰ পৰা যাওঁ ডাইৰেক্ট খানা জেগালৈ আৰু ইয়াতে হ'ব আজি আমাৰ যিটো খানা সেইটো খানা ইয়াতে খাম আৰু এইফালে চাওক বৰ্তাহঁতে খানা ৰান্ধি আছে যিহেতু খানাটো খাবলৈ হোৱা নাই ভাবিলোঁ অকণমান ফুৰি আহোঁ নে কি কয় চব মানে তাত মানে খোৱা তাত বহি গ'ল চবৰে জোচ কমি গ'ল মানে হয়নে নে কি তাৰপিছত আমাৰ মানে আমি আকৌ মানে যেতিয়া যিহেতু খানাটো খাবলৈ হোৱা নাই সেইকাৰণে আমি মানে আকৌ অকণমান ওলাই আহিলোঁ মানে ফুৰিবলৈ এতিয়া পুনৰ দেখাবলৈ মানে বাস্তৱ হৈছে বাস্তৱৰ কাৰণে লাইক এটা হয় আৰু লাইক এটা কৰি দিব অকল লাইকেই নহয় শ্বেয়াৰ ছাবস্ক্ৰাইব যি যি পাৰে কৰি দিয়ক যি যি কৰিব লাগে চব কৰি দিয়ক আৰু বলক এতিয়া ওপৰৰ পৰা আপোনালোকক কিছু দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিম বলক আৰু সেই ইয়াত হৈ আছে আমাৰ পিকনিক চলি আছে আমি ওপৰলৈ যাম ওপৰলৈ চলো আহিলে মনিষা বা গৌৰৱ দা আৰু চাওক খুব সম্ভৱ এই ইমান ডাঙৰ ডাঙৰ গাঁতবোৰ যেতিয়া চাগে বৰষুণ দিয়ে আৰু পানীৰ ছিজন আহে মানে তেতিয়া এই গাঁতবোৰ পানীয়ে খনা চাগে ইমান ডাঙৰ ডাঙৰ গাঁত আৰু ওপৰৰ পৰা চালে যিটো খানা আমাৰ সেয়াত হৈ আছে আৰু চব আছে চাওক ওপৰত আহি ইহঁতৰ জোচ জোচ চাওক জোচ চাওক বাস্তৱৰ কথানো কিনো ক'ম ইয়াত আহি তাৰ যৌৱনে আমনি কৰিবলৈ লাগিছে এ ভাই কেনেবাকৈ তলত যাবলৈ হ'লে তই চে চে চাওক চে আৰু এতিয়া এই গামোচাখন মেইন গামোচা অসমীয়াৰ গৌৰৱ অস্তিত্ব অসমীয়াৰ স্বাভিমান অসমীয়াৰ মান সকলো এই গামোচাখনেই তো চাই থাকক আৰু তললৈ এতিয়া নামি যাওঁ বলক ৰখিব পৰা নাই তলত বোলে খানা হৈ গ'ল বলক আমি খানাটো খাই লওঁ বহুত ভোক লাগিছে বহুত ভোক লাগিছে লাগিছে মানে বহুত ধৰিলোঁতো সেইকাৰণে মানে বহুত ভোক লাগিছে এতিয়া খানাটো খাই লওঁ খোৱা মই বাচি নহয় দেই খোৱা মই খোৱা নহয় চবেই খাইছে খোৱা মাজত নেদেখুৱাব আকৌ দেই আৰু লাহেকৈ এনেদৰে আমাৰ খোৱা বোৱা হৈ গ'ল আৰু 14টা হাঁহৰ আঞ্জা কি সুন্দৰ খানা বনাইছিলে আৰু এই ধুনীয়া ঠাইৰ পৰা আজি এই ভিডিঅ'টো সমাপ্ত কৰিছোঁ এটা বিহুৰে চবেই এটা বিহুৰে আজি এই ভিডিঅ'টো সমাপ্ত কৰিছোঁ
Oh, my God.